হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 3D এডভাইচ। ভাৰতৰ সৰ্বোচ্চ সাহিত্য সন্মান জ্ঞানপীঠ বঁটাৰ বিষয়ে মই এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম। যিকোনো পৰীক্ষাৰ বাবে অতি প্ৰয়োজনীয় হয়, ইয়াৰ ওপৰত কুৱেশ্যন অহা দেখা যায়। গতিকে দেৰি নকৰি মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। দ্য টাইমছ অফ ইণ্ডিয়া বাতৰি কাকতৰ প্ৰকাশক শাহু জৈন পৰিবাৰৰ দ্বাৰা গ্ৰথন কৰা এটা ট্ৰাষ্টৰ দ্বাৰা ভাৰতীয় জ্ঞানপীঠ বঁটা প্ৰদান কৰা হয়। 1965 চনত পোনপ্ৰথমবাৰৰ বাবে মালায়ালম সাহিত্যলৈ এই বঁটা প্ৰদান কৰা হৈছিল আৰু পাইছিল জি শংকৰ কুৰূপে। অসমত বৰ্তমানলৈকে 3 ব্যক্তিয়ে এই বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। প্ৰথমতেই এই বঁটা অসমৰ লাভ কৰিছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই। 1979 চনত বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই তেওঁৰ উপন্যাস মৃত্যুঞ্জয়ৰ বাবে এই বঁটা লাভ কৰিছিল। চমুকৈ মই বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ বিষয়ে ক'ব বিচাৰিছোঁ। তেওঁ জন্ম হৈছিল 1924 চনত আৰু মৃত্যু হৈছিল 1997 চনত। তেওঁ এজন গল্পকাৰ, ঔপন্যাসিক, কবি, নিবন্ধকাৰ আৰু সাংবাদিক আছিল। মৃত্যুঞ্জয়ৰ বাবে তেওঁ জ্ঞানপীঠ বঁটা পাইছিল, মই কৈয়ে গৈছোঁ। ইয়াৰ পিছতেই 1961 চনত ইয়াৰুইংগমৰ বাবে তেওঁ সাহিত্য একাডেমি বঁটা লাভ কৰিছিল। 1961 চনত ইয়াৰুইংগম গ্ৰন্থৰ বাবে তেওঁ সাহিত্য একাডেমি বঁটা লাভ কৰিছিল আৰু এই ইয়াৰুইংগমক তেওঁ ইংৰাজীলৈ অনুবাদ কৰিছিল 2005 চনত। তাৰপিছতে তেওঁ সাহিত্য সভাৰ সভাপতি হৈছিল 1983 চনত। 1983 চনৰ পৰা 85 চনলৈকে তেওঁ অসম সাহিত্য সভাৰ সভাপতি হৈছিল। নেক্সট মই যাব বিচাৰিছোঁ মামণি ৰয়চম গোস্বামী। মামণি ৰয়চম গোস্বামীয়ে 2000 চনত জ্ঞানপীঠ বঁটা পাইছিল। মামণি ৰয়চম গোস্বামীৰ বিষয়ে মই চমুকৈ আপোনালোকক ক'ব বিচাৰিছোঁ। তেওঁ জন্ম হৈছিল 1942 চনত, মৃত্যু হৈছিল 2011 চনত। ইয়াৰ পিছতে তেখেতৰ প্ৰকৃত নাম আছিল ইন্দিৰা গোস্বামী। আপোনালোক সকলোৱে জানে তেওঁৰ প্ৰকৃত নাম আছিল ইন্দিৰা গোস্বামী, সততে মামণি বাইদেউ হিচাপে তেখেতক জনা যায়। তেখেতে মাতৃভাষা অসমীয়াৰ উপৰিও ইংৰাজী ভাষাতো সাহিত্য কৃতি সৃষ্টি কৰিছিল। তাৰপিছতেই তেওঁ অসমীয়া সাহিত্যলৈ আগবঢ়োৱা অৱদানৰ বিষয়ে মই চমুকৈ আপোনালোকক ক'ব বিচাৰিছোঁ। গোটেইখিনি মই লিখা নাই, যিখিনি অতি প্ৰয়োজনীয় সেইখিনি লিখিছোঁ। মামৰে ধৰোৱা তৰোৱালৰ বাবে তেওঁ সাহিত্য একাডেমি বঁটা পাইছিল। মামৰে ধৰা তৰোৱালৰ বাবে তেওঁ সাহিত্য একাডেমি বঁটা পাইছিল। কিমান চনত পাইছিল? 1982 চনত পাইছিল, 1982 পাইছিল। দঁতাল হাতীৰ উঁয়ে খোৱা হাওদা, ইয়াৰ বাবে তেওঁ জ্ঞানপীঠ বঁটা পাইছিল। দঁতাল হাতীৰ উঁয়ে খোৱা হাওদাৰ বাবে তেওঁ জ্ঞানপীঠ বঁটা পাইছিল। ইয়াত যে চনটো দিয়া আছে, এই চনটো হ'ল মামৰে ধৰোৱা তৰোৱাল কিমান চনত প্ৰকাশ পাইছিল বুলি যদি সোধা হয় তেতিয়াহ'লে 1980 চনত। দঁতাল হাতীৰ উঁয়ে খোৱা হাওদা কিমান চনত? 1988 চনত। তাৰপিছতে চেনাবৰ চুট, নীলকণ্ঠী ব্ৰজ, তেওঁ লিখা উপন্যাস। ইয়াৰ পিছতেই তেওঁৰ আত্মজীৱনী দুখন আছিল, তাৰ ভিতৰতে অতি প্ৰয়োজনীয় পৰীক্ষাৰ বাবে প্ৰয়োজনীয়খন হৈছে আধা লিখা দস্তাবেজ। তাৰপিছতেই 2021 বৰ্ষত গোলাপী জামুৰ লগ্নৰ কবি নীলমণি ফুকন দেৱলৈ সাহিত্যৰ সৰ্বোচ্চ সন্মান জ্ঞানপীঠ বঁটা প্ৰদান কৰা হৈছে। অসম আৰু অসমীয়াৰ বাবে অতি গৌৰৱৰ কথা। চমুকৈ মই নীলমণি ফুকন দেৱৰ বিষয়ে ক'ব বিচাৰিছোঁ। তেওঁ জন্ম হৈছিল দেৰগাঁৱত 1933 চনত। নীলমণি ফুকন অসমীয়া ভাষাৰ এজন কবি, কলা সমালোচক, অধ্যাপক আৰু সাহিত্যিক আছিল। তেওঁ অসমীয়া কবিতাত প্ৰতীকবাদ আৰু চিত্ৰকল্পবাদৰ সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলায়। তেখেতৰ উল্লেখযোগ্য কৰ্ম হ'ল সূৰ্য হেনো নামি আহে এই নদীয়েদি। মনত ৰাখিব, সূৰ্য হেনো নামি আহে এই নদীয়েদি কবিতা। তেওঁ কবিতাৰ বাবে কি পাইছিল? সাহিত্য একাডেমি বঁটা লাভ কৰিছিল। আৰু গোলাপী জামুৰ লগ্ন, সেয়ে তেওঁক গোলাপী জামুৰ লগ্নৰ কবি বুলি কোৱা হয়।
কবিতা শীৰ্ষক স্বনিৰ্বাচিত কাব্যগ্ৰন্থৰ বাবে তেওঁক 1981 চনত সাহিত্য একাডেমী বঁটা প্ৰদান কৰা হয়। মই আগতে কৈ গৈছোঁ 1990 চনত ভাৰত চৰকাৰে কবি নীলমণি ফুকনক পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰে। 1991 চনত ছগনলাল জৈন বঁটা, 1997 চনত অসম উপত্যকা সাহিত্য বঁটা, 2002 চনত সাহিত্য একাডেমীৰ ফেল' এৱাৰ্ড, তাৰপিছতেই 2019 আগষ্টত ডিব্ৰুগড় বিশ্ববিদ্যালয়ে সন্মানীয় ডিলিট উপাধি প্ৰদান কৰে। গতিকে গম পালে অতি প্ৰয়োজনীয় হয়, জ্ঞানপীঠ বঁটা এতিয়ালৈকে 3 ব্যক্তিয়ে অসমৰ পাইছে। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই প্ৰথম পাইছে, তাৰপিছতেই পাইছে মামণি ৰয়ছমে, তাৰপিছত 20 বছৰৰ পিছত পাইছে কবি নীলমণি ফুকন দেৱে। ইয়াৰ ওপৰত কুৱেশ্যন পৰীক্ষাত আহিব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। মোৰ চেনেলটিলৈ যদি কোনো নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।